সতী সেই আপনার জাগেছেন এপ্রিল মাছর শ্রীমন্দির করোনা কটকায়ে বন্ধ রয়েছে পাখাপাখি সাড়ে তিন মাছর উর্ধ্ব হব শ্রীমন্দির বন্ধ রয়েছে সমস্ত ভক্ত সেবত মানে মহপ্রভু দর্শন করবেন বঞ্চিত রয়েছেন সমস্ত ভক্ত এবং সেবায়ত মান সে গোটি দাবি রাখছিল করোনা সময়ের মহপ্রভু দর্শন কলে গোটি আধ্যৎক চেতনা আসব এবং বড় কথা হচ্ছে শ্রীমন্দির যদি খোলিব শ্রীমন্দির সহ জড়িত ছোট দোকানী উঠা দোকানি ক্ষুদ্র ব্যবসায়ী দীপ বলিতা দোকানী সমস্ত লাভবান হব এবং হোটেল শিল্প আহ বিকশিত হব সেই পরিপ্রেক্ষিতে শ্রীমন্দির

সুযোগ দিয়াচাৰিব ভক্ত শ্ৰদ্ধা কোভিড নেগেট ৰিপৰ্ট দেখাইকি ছাৰণ আপোনাৰ জানিছিল বৰ্তমান কৰনাৰ হাৰ পুৰি কমিব লাগিছে আৰু সেৱত মানে ডবল ড'জ টিকা নেকি কিন্তু যদি শ্ৰীমন্দিৰ খোলে শক্তিশালী যদি প্ৰশাসন কৰোনা কটকা কোনো হালকা ভাৱে নে নিশ্চিতভাৱে সেৱত মানে সংক্ৰমিত হ'ব যথেষ্ট সম্ভাৱনা ৰচি আৰু যদি সেৱত মানে শক্তিশালী সংক্ৰমিত হ'ব মহভু নীতিকা উপ ঘৰ প্ৰভাৱ পাৰিব আমি আশা কৰিব নিশ্চিতভাৱে আজি নিহা ভাৱে গোটেই নোৱাৰ এছপি বাহিব এছপিৰে কণ ৰূপৰেখ আছে বৈঠক স্পষ্ট হ'ব কিন্তু সমস্তৰ মত হ'ব শ্ৰীমন্দিৰ যথা শীঘ্ৰ খোল যাব মা প্ৰভু সমস্ত চৰমচক্ষুৰে দৰ্শন কৰোঁ তেমে মোটামোটি ভাৱেৰে বৈঠকটি অত্যন্ত গুৰুত্বপূৰ্ণ যিহেতু আপোনাৰ জানি গত কালি ঠাৰ পুৰী জিলাৰে শ্ৰীমন্দিৰ ছি সময়ে ছি খোলা যায় কোভিড কটকনা মধ্যৰে সমস্ত মন্দিৰ খোলা যদি ভক্ত শ্ৰদ্ধালু মানে ছোট মন্দিৰ গুড়িক যাই দৰ্শন কৰি দেদেৱীক কিন্তু শ্ৰীমন্দিৰ বৰ্তমান খুলি নাই কিন্তু আজি বৈঠকটি অত্যন্ত গুৰুত্বপূৰ্ণ আজি বৈঠকৰে নিষ্কৰ্ষ বাহিব যদি শ্ৰীমন্দিৰ খোলিব কণ শ্ৰীমন্দিৰ নাচপে আছে

আজিৰ বৈঠক পৰহি স্পষ্ট হৈ পাৰিব